নমস্কাৰ, মই বিংকু। মোৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনালোঁ। আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে, ময়ো ভালে আছোঁ। এতিয়া ৰাতিপুৱাৰ সময়, বজাৰ চজাৰ কৰা হৈ গ'ল। আজি কিন্তু ছানডে, বজাৰ মই একে জানা নাই। অলপ ফল মূল আনিছোঁ, আম আনিছোঁ, ভেন্দি আনিছোঁ, তাৰপিছত তিয়ঁহ আনিছোঁ। গৰমততো তিয়ঁহটো খাবই লাগে বেছি। আৰু নেমু টেঙা আনিছোঁ, আৰু জলকীয়া আনিছোঁ, আলু পিঁয়াজ আনিছোঁ। আলু পিঁয়াজটো মইতো সপ্তাহতো মানে কি আৰু 2 সপ্তাহৰ মূৰত এদিন কৰি থৈ দিওঁ, আৰু অলপ বেছি কৰি মানে 2 কিলো আলু, 1.5 কিলো বা 1 কিলো পিঁয়াজ, তেনেকুৱাকৈ সপ্তাহত 2 সপ্তাহত আলু হৈ যায়। কিন্তু পিঁয়াজটো কেতিয়াবা নহয়, কেতিয়াবা আৰু লাগিব মানে আনিব লাগে আৰু মাজতে, তেনেকুৱাকৈ আনি থলোঁ আৰু সপ্তাহৰ মানে। আৰু কিবা যদি কেঁচা চব্জি লাগে পিছত মাজত আৰু আনিম আৰু। এতিয়া বেছি কিন্তু কেঁচা চব্জি আনা নাই, মাছ চাছ আনিলোঁ যাতে আজি আৰু। আৰু ইফালে বাইদেউহঁতৰ পৰাতো মানে এদিন বাদ এদিন আহে, সিহঁতৰ পৰা অলপমান কেতিয়াবা চব্জি ল'ম আৰু। সিহঁতৰ চব্জিখিনিও ভাল আৰু সদায় মানে এতিয়াতো ভেন্দি, ভাতকেৰেলা, তিতাকেৰেলা এইবোৰতো আৰু ওলায়েই। ভাবিছোঁ মাজে মাজে যাম আৰু, মাজে মাজে লৈ আহিম আৰু। এতিয়া ষ্ট'ৰ কৰি নথওঁ কাৰণ ফ্ৰিজত থ'লে যাতে শুকাই যায়। এইবাৰ বেছি আনা নাই। আলু পিঁয়াজ কিনি আনি অলপ ষ্ট'ৰ কৰিছোঁ, আৰু আদা নহৰুটো মই পেষ্ট কৰিয়ে থওঁ, সেইবোৰেই আৰু। বাকী আৰম্ভ কৰি দিছোঁ ভিডিঅ'টো। আপোনালোকে যদি মোৰ ভিডিঅ'ই হওক, ৰেচিপি হওক, যদি চাই ভাল পায় তেনেহ'লে লাইক এটা দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এইকেইদিন কিন্তু ভিডিঅ' বনোৱা নাই, ভিডিঅ' বনোৱা নাই মানে মই কিটচেনত যোৱাই নাই। মোৰ ল'ৰাই আৰু হাজবেণ্ডে যিখিনি পাৰে সেইখিনি চলাই দিছে, 3 দিন 4 দিন মই কিটচেনত যোৱাই নাই, সেইবাবে ভিডিঅ' বনোৱা নাই। আৰু ৱেডনেছডে বনাইছিলোঁ, সেইটো মই কি ছেটাৰডে আপলোড কৰিছোঁ। ৱেডনেছডেই বনালোঁ আৰু লাষ্ট ভিডিঅ', তাৰপিছত আৰু নকৰিলোঁ, গাটো বেয়া হৈ গ'ল। সেইবাবে এইকেইদিন আৰু ৰেষ্ট ল'লোঁ, 4 দিন ৰেষ্ট পোৱা মানে বহুত ডাঙৰ ৰেষ্ট মোৰ বাবে, কাৰণ কিয় সদায়তো মই ঘৰত ভাত বনাওঁ। আৰু এইকেইদিন কিন্তু ভালেই খুৱাইছে মোক ল'ৰা আৰু হাজবেণ্ডে। ইহঁতেতো বেছি নবনায়, তথাপিতো দালি ভাত চব্জি এখন দালি এনেকুৱাকৈ বনাই দিছে এই 4 দিন। দিনে ৰাতি মানে সিহঁতেই বনাইছে, মই একো কৰা নাই আৰু ঘৰৰ কামো কৰা নাই। অৱশ্যে মই 4 দিন ৰেষ্টেই ল'লোঁ। আজি ভাবিছোঁ নাই অলপমান সৰু মাছ, বাবুইটো সৰু মাছ খাই ভাল পায়, সেইবাবে ভাবিছোঁ নাই, তাৰ কাৰণে অলপ মাছ বনাওঁ। আৰু হাজবেণ্ডে কৈছে আমটেঙা বনাব লাগে, আমটেঙা, আমটেঙা এতিয়া আম যেতিয়ালৈ আছে মানে কেঁচাম আমাৰ ঘৰত, কিন্তু দুদিন এদিনৰ মূৰে মূৰে কিন্তু আমটেঙা থাকিবই। তাৰপিছত অলপ আচাৰ বনাওঁ, এতিয়া কিন্তু আচাৰ নবনাম, 2 দিনমান পিছত বনাম, যাতে আমখিনি মানে অলপ পুৰঠ হওক ভিতৰৰ গুটিটো, তেতিয়া কিন্তু আমৰ আচাৰটো বেছি টেষ্টি হয়, সেইবাবে ভাবিছোঁ নাই। আজিও অলপ টেঙা বনাম। এই 2 দিন মই ৱেডনেছডে টেঙা বনাই থৈ দিছিলোঁ, এই 2 দিন কিন্তু বাবু আৰু হাজবেণ্ডে দালি ভাত চব্জি এইটো বনাইছে, সিহঁতে আমটেঙা সেনেকুৱা মানে অলপ অলপ দি এই 4 দিন তেনেকুৱাকৈ চলাই দিছে। আজি ভাবিছোঁ বনাওঁ আৰু, ৰেষ্ট ল'লোঁ যাতে 3 দিন, 3 দিন নহয় 4 দিনেই ল'লোঁ। আজি ছানডে, ৱেডনেছডেটো বনালোঁৱে, থাৰ্চডে, ফ্ৰাইডে, ছেটাৰডে, আজি ছানডে। ৱেডনেছডে পৰা মই পূৰা ৰেষ্ট ল'লোঁ, ছানডে আজি আজি বনাম আৰু। 3 দিন পূৰা বনোৱা নাই আৰু, 4 দিনেই হ'ল মোৰ ৰেষ্ট, মানে ৱেডনেছডে গধূলি 5টা বজাৰ পৰা পূৰা ৰেষ্টতে আৰু। ভাবিছোঁ অলপ অলপ যি বনাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু, ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰাতিপুৱা কিন্তু নাস্তা বনোৱা হৈ গ'ল, নাস্তা দিছোঁ আজি ভাত কি আছিল, পটলৰ ভাজি, আলু, পটল, আলু আৰু পিঁয়াজ তেনেকুৱাকৈ অলপ ভাজিছোঁ, আৰু 2খনমান পৰঠা বনাইছোঁ, তেনেকুৱাকৈ কিন্তু ৰাতিপুৱাৰ ব্ৰেকফাষ্ট হৈ গ'ল। এতিয়া ভাবিছোঁ অলপ সৰু মাছ বনাওঁ, মোৰ ল'ৰাটো কিন্তু সৰু মাছ ভাজিয়ে হওক, তৰকাৰীয়ে হওক, তাত যিকোনো মানে ভাজি খায়ে সি বেছি ভাল পায়, তথাপি তৰকাৰীটো দিম অলপ, তেনেকুৱাকৈ বনাওঁ আৰু, বেছি নবনাওঁ, আৰু 2টামান বনাম আইটেম। আৰু ইয়াতে ইমান গৰম, গৰমততো জানে আৰু, দিনে ৰাতি হোৱাকেই বনাম। অলপ ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ কিন্তু। এইফালে ভাত উঠাই দিছোঁ, ইয়াত লৈছোঁ এটা কলা কেৰাহী, আজি কলা কেৰাহীতে মাছ বনাম। এয়া মই মাছখিনি ভাজি ল'লোঁ, 2 ভাগ কৰি লৈছোঁ, এইখিনি জোলত দিম আৰু এইখিনি ভাজি থৈ দিম। আৰু ইয়াতে মই লৈছোঁ কেঁচা জলকীয়া, আদা নহৰু পেষ্ট কৰি লৈছোঁ। ইয়াতে দিছোঁ অলপ কালজিৰা, ইয়াতে দিছোঁ পিঁয়াজ, পিঁয়াজটো মই একেবাৰে কিন্তু মিহি মিহিকৈ কাটি দিছোঁ। এয়া মই পিঁয়াজখিনি ভালদৰে ভাজি ল'লোঁ, লোৱাৰ পিছত ইয়াতে মই দিলোঁ আদা নহৰু আৰু কেঁচা জলকীয়াৰ পেষ্টটো। এতিয়া মই আদা নহৰুখিনিও ভাজি ল'লোঁ, ইয়াতে দিলোঁ বিলাহী। এয়া মই গোটেইখিনি মছলাই ভালদৰে ভাজি ল'লোঁ, লৈ ইয়াতে দিছোঁ সোৱাদ অনুসৰি নিমখ,
ইয়াতে দিছো হালধি পাউডার, ইয়াতে দিছো অল্প পানি, ইয়াতে দিছো অল্প ধনিয়া পাউডার, অল্প দিছো জিরা পাউডার, অল্প দিছো রঙা জলকীয়া পাউডার। এয়া মোৰ গোটেইখিনি মছলা ভালদৰে ভাজি হৈ গ'ল। ইয়াতে দিলো পানী, এয়া মোৰ আঞ্জাখন ভালদৰে উতলি ইয়াতে মই দিলো মাছ, ইয়াতে দিছো দুটামান কেঁচা জলকীয়া, ইয়াতে দিছো অলপ ধনিয়া পাত। মোৰ আঞ্জাখন কিন্তু ৰেডি হৈ গ'ল, মই এতিয়া গেছটো বন্ধ কৰি দিছো। মোৰ ৰেডি হৈ গ'ল সৰু মাছৰ চচৰিও ক'ব পাৰি, জ্বলাও ক'ব পাৰি। ইয়াতে কিন্তু অলপ সৰিয়হ দিলে আৰু বেছি ভাল লাগিল হয়। মই আজি সৰিয়হ দি বনোৱা নাই, এনেকুৱাকৈ বনাইছোঁ। এনেকুৱাকৈ বনালেও কিন্তু আমাৰ ঘৰত সকলোৱে ভাল পায়। এয়া মোৰ ৰেডি হৈ গ'ল, এয়া মোৰ আমটেঙাখনো ৰেডি হৈ গ'ল। খালি অলপ মছলা দিব বাকী আছে, ভাজা মছলাটো। মই এইখন আমাৰ মানে চাটনিটোৰ শ্বেয়াৰ নকৰিলোঁ, আগৰবাৰটো শ্বেয়াৰ কৰিলোঁ। বেলেগকৈ যদি বনালোঁ হয় তেতিয়াহ'লে মই আৰু এবাৰ শ্বেয়াৰ কৰি দিলোঁ হয়। কিন্তু এইটো ৰেচিপি মই দুই তিনিবাৰমান শ্বেয়াৰ কৰিছোঁ, সেইবাবে আৰু নকৰিলোঁ। পিছত যদি মই বেলেগকৈ বনাওঁ তেতিয়া মই আৰু এবাৰ শ্বেয়াৰ কৰি দিম। এয়া মোৰ কিন্তু ৰেডি হৈ গ'ল। এতিয়া মই অলপ ইয়াতে মছলা দি দিম, চপ, জিৰা আৰু অলপ দিম, এয়া মানে জলকীয়া এনেকুৱাকৈ দিম আৰু পাউডাৰ কৰি থৈছোঁ, সেয়া ইয়াৰ ওপৰত দি দিম। আৰু দেখাটো তেতিয়া কিন্তু ধুনীয়া হয়। গোটেইখন আমৰ আঞ্জাই কিন্তু মোৰ ৰেডি হৈ গ'ল। আৰু এইটো কেৰাহী কিন্তু খুব ভাল, এইটো কেৰাহীত বনালে মাত্ৰ 5 মিনিট মানে সময় লাগে গোটেইখিনি বস্তু। এয়া মোৰ লোহাৰ কেৰাহীটো কিন্তু খুব ভাল, যিমানে কেৰাহী কিন্তু নতুন তথাপিতো লোহাৰ কেৰাহীৰ নিচিনা কিন্তু কেৰাহী নহয়। মোৰ দুইটা আইটেম হৈ গ'ল 15 মিনিটৰ ভিতৰতে। মাছো ভাজিলোঁ, আমটেঙাও বনালোঁ, ভাতটো হৈ গ'ল মাত্ৰ 15-20 মিনিটৰ ভিতৰতে গোটেইখিনি হৈ গ'ল। আৰু কেৰাহীটো কিন্তু খুব ভাল, মানে লোহাৰ কেৰাহী। এতিয়াতো বহুত ধৰণৰ কেৰাহী ওলাইছে, তথাপি লোহাৰ কেৰাহী কিন্তু চবতচে বেষ্ট। সেইবাবে আজি কিন্তু মই আজিৰ পৰা আৰম্ভ কৰিছোঁ আৰু 2-3 দিনমান মানে লোহাৰ কেৰাহীতে বনাম। তাৰপিছত আকৌ অলপ বেলেগ চেঞ্জ কৰিম। মোৰ আমটেঙাখনো হৈ গ'ল, মই এতিয়া ইয়াতে ভাজা মছলা দি দিম। বাবু আৰু মই অলপ ঘূৰি আহিলোঁ, আহি এইটো বাহিৰত একো নাখায়, এনেই খালি বাছ অলপ ওলাই গৈছিলোঁ। মই ভাবিছোঁ নাই তাক অলপ কিবা এটা বনাই দিওঁ। তাক সুধিলোঁ কি খাবা, সি কৈছে কি মা তুমি যি বনোৱা বনোৱা আৰু যি দিয়া দিয়া আৰু। মোৰ লগত মুড়িও আছে, মই তাক ক'লোঁ মুড়ি খাবা নেকি, সি কৈছে তুমি যি খোৱা মোকো দিয়া। মই তেতিয়া ভাবিছোঁ নাই আমি জলদি ভাত খাইছোঁ যাতে তাক অলপমান চুজিয়ে বনাই দিওঁ, সি চুজি খাই ভাল পায়। কিন্তু বলক চুজিটো বনাই লওঁ। এইফালে মই অলপ ঘি দি দিছোঁ, ঘিখিনি গৰম হ'ব দিছোঁ। ইয়াত আছে চুজি, অলপে আছে কিন্তু চুজি, ইয়াত দিলে চুজি। এয়া মই চুজিখিনি অলপ ভাজি ল'ম, ব্ৰাউন কৰি ভাজি ল'ম আৰু। ইয়াতে লৈছোঁ কাজু আৰু অলপ লৈছোঁ খিচমিচ, সেইখিনিও ইয়াতে দি দিছোঁ। এয়া মোৰ ৰেডি হৈ গ'ল চুজি। বাবুক দি ল'লোঁ চুজি, ময়ো লৈছোঁ চুজি। সি কিন্তু অলপ পাতলকৈ এনেকুৱাকৈ বনাই দিলে মানে চুজি খাই ভাল পায়। তাৰ আৰু পৰীক্ষাৰ কাৰণে বেছি দিন নাই, তাক মানে পঢ়া টেবুলতে দি আহিলোঁ, মই ইয়াতে লৈছোঁ। তাৰ লগত আৰু বেছি কথা নাপাতোঁ,
আৰু তাৰ লগত পঢ়া সময়ত যদি মই কথা পাতোঁ তাৰ মানে অলপ মানে ডিষ্টাৰ্ব কৰা যেন হয়, সেইবাবে মই এইটো ৰুমত বহি আছোঁ। আৰু যেতিয়াই কিন্তু ল'ৰা ছোৱালীৰ পৰীক্ষা হয় তেতিয়া কিন্তু ময়ো ভাবোঁ যেন মোৰো পৰীক্ষা, আৰু মানে মানে ভিতৰখন যেন ভয় ভয় লাগি থাকে। এতিয়া চাহখিনি খাই লওঁ। এতিয়া কিন্তু ৰাতি 9:30, আমাৰ কিন্তু ভাত তাত খোৱা হৈ গ'ল। মই ফেচ ৱাশ্ব কৰিও আহিলোঁ, এয়া ক্লিন কৰি ল'লোঁ কিন্তু গোটেই ফেচ। মই কিন্তু দিনত 3 বাৰমান ফেচ ৱাশ্ব কৰোঁ ক্লিন এণ্ড ক্লিয়াৰেৰে। এতিয়া মই কি লগাম মুখত সেইটো ভাবিলোঁ নে আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ। ৰ'ব দেখাই আছোঁ, আজিতো আৰু ভাত বনাব লগা নাছিলে, দিনত যি আছিল সেয়াৰে খালোঁ। মইতো কৈছোঁ এতিয়া গৰমৰ দিনত এবেলা বনাম দুবেলা খাম, সেইবাবে বনাব লগা নাই যাতে। ফুলকান্তি খোৱাও হৈ গ'ল, মই দেখাই আছোঁ এতিয়া কি লগাওঁ। ইয়াতে মই লৈছোঁ এখন প্লেট, ইয়াতে মই লৈছোঁ এভৰিডেৰ পেকেট এটা, এইটো কিন্তু 10 টকাতে কিনিব পোৱা যায়। ইয়াত দিলোঁ অলপমান, এয়া মই এচামুচ দিছোঁ, পুৰা সৰু চামুচেৰে এচামুচ দিলোঁ। ইয়াতে মই লৈছোঁ অলপ ঠাণ্ডা গাখীৰ, অলপ মই কিন্তু বৰফ দি আৰু অলপ ঠাণ্ডা কৰি লৈছোঁ, মানে ফ্ৰিজৰ গাখীৰে আৰু অলপ বৰফ দি লৈছোঁ, তাৰপিছত আকৌ ঠাণ্ডা কৰি ল'লোঁ। লৈখিনি মই ভালদৰে ঘুটি ল'ম। অলপ ঠাণ্ডা গাখীৰ আছে বাবে কিন্তু ঘুটোতে অলপ সময় লাগে, তথাপি কোনো কথা নাই, লাহে লাহে ঘুটিলেও হ'ল। এয়া মই গোটেইখিনি ভালদৰে ঘুটি ল'লোঁ, গোটেইখিনি ফুটা হৈ গ'ল। এয়া মই লগাম ইয়াতে গালোঁ, লগাই কিন্তু মই 20 মিনিটমান থৈ দিম। আৰু এনেকুৱাকৈ লগালে কিন্তু স্কিনটো মানে গ্লেজ কৰে, গাখীৰ লগালে সদায় কিন্তু স্কিন গ্লেজ কৰে, আৰু ঠাণ্ডা গাখীৰ। মই অলপমান পাউডাৰ লগাই ফেলে এনেকুৱা। এয়া মই গোটেইখন ফেচতে লগাম, পাতলকৈ লগাম। মই এনেকুৱাকৈ লগাই 20 মিনিটমান এনেকুৱাকৈ থৈ দিম, অলপ মাজতে এনেকুৱাকৈ ঘঁহি ঘঁহি দিম, যদি কিবা দাগি দাগি থাকে আৰু তেতিয়া অলপ উঠি যাব। হাততো লগাব পাৰি কিন্তু, হাতত গলত গলত লগালেও কিন্তু ক্লিন হয়। মোৰ চকুৰ তলখিনি কিন্তু অলপ বেছিকৈ ক'লা পৰা যেন হৈছে, মই সদায় কাজল লগাওঁতো অলপ অলপ, মই ইয়াতো লগাই দিছোঁ। মই গোটেইখিনি এনেকুৱাকৈ লগাই 20 মিনিট এনেকুৱাকৈ থৈ দিম। এয়া মোৰ কিন্তু পূৰা 20 মিনিট হৈ গ'ল, একদম শুকাই গৈছে কিন্তু। এতিয়া কথা ক'লে আৰু মানে মুখখনত এইবোৰ মানে ফাটি ফাটি যোৱাৰ নিচিনা হ'ব। মই মুখখন ধুই আহোঁ। এয়া মই মুখখন ভালদৰে ধুই মুচি ল'লোঁ। লোৱাৰ পিছত ইয়াতে লৈছোঁ পঞ্চ, পঞ্চটো কিন্তু সদায় মই কিন্তু লগাওঁ, আৰু মই বৰফ মানে ফ্ৰিজত থৈ দিওঁ, বৰফ হৈ থাকে কিন্তু পঞ্চটো। এয়া মই এইখিনি হাতত লৈ লৈছোঁ, এনেকুৱাকৈ কিন্তু বৰফ হৈ আছে, আৰু এনেকুৱাকৈ কিন্তু লগালে ঠাণ্ডা ঠাণ্ডা লাগি যায়। এতিয়া মই আৰু একো কাম নকৰোঁ, এতিয়া খালি বাছ শুম। ৰাতিপুৱা জলদি উঠোঁতো, এতিয়া আৰু শুম আৰু, এতিয়া 10টা বজাত শুম আৰু। আৰু মোৰ যদি ভিডিঅ'ই হওক, মোৰ যিকোনো বস্তু আপোনালোকে যদি ভাল পায় তেনেহ'লে লাইক এটা দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি লব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজিৰ বাবে আহোঁ, থেংক ইউ, বাই।